টেন্সৰ কুৱেশ্যন টেন্সে কেতিয়াবা টেনশ্যনো দি দিয়ে নহয় জানো সো টেন্সৰ টেনশ্যনটো আমি দূৰ কৰিব লাগিব ফাৰ্ষ্ট অফ অল চোৱা আমাৰ প্ৰচেছটো কি সদায় আমি এডুৱেডত প্ৰত্যেকজন টিচাৰে এই কথাটো ভালকে বুজি পাওঁ যে আমাৰ অবজেক্টিভটো এনেকুৱা নহয় কি আমি অকল শুদ্ধ উত্তৰটো টিক মাৰি গলো বাকি কেইটা কিয় নহয় এইটো তোমালোকে কিন্তু বেছি মনোযোগ দিবা তেতিয়া হলে তোমালোকৰ এলিমিনেশন প্ৰসেসটো খুব বেছি ভালকে প্ৰ্যাকটিস হ'ব অকলমান সময় লৈ কৰা যে বস্তুটো এনেকুৱা নহয় খৰখেদাকে টিক মাৰ্ক কৰিবা যথেষ্টখিনি সময় পাবা অলৰেডি তোমালোকে বহুত কিটা পৰীক্ষা দিছা এনেকুৱা ধৰণৰ সো ইউ নো হাউ টু এপিয়াৰ ইন এমসিকিউ টেষ্ট ৰাইট এই বস্তুটো কিন্তু খুব ইম্পৰ্টেন্ট টাইম ম্যানেজমেন্ট যে খৰখেদা নকৰিবা কাৰণ সময় আমাৰ হাতত থাকিব প্ৰশ্নৰ ক্লু বিলাক যাতে আমি ভালকে লওঁ লেটস সি দা নেক্সট কোৱেশ্চন কি কৈছে হেল্ল' ভিউয়াৰ্স ওয়েলকাম টু এডুৱেড ক্লাছৰুম প্ৰি-বোৰ্ড এক্সাম তোমালোকৰ বহুতৰে আৰম্ভ হৈছে বহুতৰে পৰীক্ষা আৰম্ভ হ'বলৈ আছে সো আমাক মাজতে কেইটামান ৰিকুৱাৰমেন্টস আহিছিল কি আমাৰ গ্ৰামাৰৰ নতুন প্যাটাৰ্নৰ অকনমান কমন কোৱেশ্চনস আপোনালোকে কৰাব পাৰিব নেকি হয় নতুন প্যাটাৰ্ন বুলি কওঁতে অকনমান স্লাইড এটা টেনশন আছে বহুতৰে মাজত কি কেনেকুৱা ধৰণৰ প্ৰশ্ন হ'ব যদিও হাফ ইয়াৰলি তোমালোকে নতুন প্যাটাৰ্নতে দিছা আই বিলিভ সো আমি আজিৰ এই ভিডিঅ'টোত গ্ৰামাৰ সেকশনটোত তোমালোকৰ ক্লাস 10ৰ কেনেকুৱা ধৰণৰ নতুন প্যাটাৰ্নৰ এমসিকিউজ হ'ব পাৰে তাৰ এক আলোচনা লৈ আহিছো আৰু ভিডিঅ'টো তোমালোকে পজ কৰি পেলাই চাবা নিজে উত্তৰ দিবলৈ চাবা আৰু আমি আগতেও ভিডিও বিলাকত কৈছো যে এমসিকিউ যেতিয়া থাকিব মানে যেতিয়া এটা প্ৰশ্নৰ বহুকিটা বিকল্প উত্তৰ দিয়া থাকিব তেতিয়া তোমালোকে কেনেকৈ তাক সমাধান কৰিবা সো তোমালোকে এলিমিনেশন প্ৰসেসটো ইউজ কৰিবা সময় যথেষ্টখিনি পাবা খৰখেদা নকৰিবা প্ৰশ্নটো খুব ভালকে পঢ়িবা কাৰণ প্ৰশ্নতে আধা উত্তৰ লুকাই থাকে নহয় জানো সো ৰিড দ্য কোৱেশ্চন কেয়াৰফুলি ইন অৰ্ডাৰ টু ফাইন্ড আউট দ্য কাৰেক্ট আনসাৰ চলো একাত কোৱেশ্চনস দেখা যায় কি আমি কেনেকুৱা ধৰণৰ কোৱেশ্চনস তুমিয়াতে পাব পাৰো আৰু এইকিটা নহয় যে এইকিটাই আহিব গ্ৰামাৰৰ তোমালোকে জানা যে বহু প্ৰশ্ন হ'ব প্ৰ্যাকটিস আমি কৰি থাকিব লাগিব আৰু এডুৱেড ক্লাছৰুমত আমি প্ৰ্যাকটিস সেশনস বিলাক লৈ আহি আছো আৰু আগলৈও লৈ আহিম সো লেটস গো টু দ্য কোৱেশ্চনস লেটস সি আমাৰ গ্ৰামাৰৰ কেনেকুৱা ধৰণৰ প্ৰশ্ন আহিব পাৰে আপকামিং এক্সাম বোৰত সো প্ৰথম প্ৰশ্নটো গম পাইছা সেক্টৰ কি হয় ডিটাৰমিনাৰ্ছৰ হয়নে সো ইয়াত কি বিচাৰিছে Dash time is required to learn a new language. So, অকনমান নিজে বুজিব যত্ন কৰা যে যেতিয়া আমি কৈছো dash time is required to learn a new language তাৰ মানে আমাক ইয়াতে ডিটাৰমিনাৰত কাৰ লগত সম্বন্ধ থাকে লগত থকা নাউনটোৰ লগত সম্বন্ধ থাকে সদায় এই বস্তুটো চাবা যেতিয়া ডিটাৰমিনাৰ কৰিবা পে এটেনশন টু দা নিয়াৰেষ্ট নাউন কাৰণ নাউনৰ লগত ডিটাৰমিনাৰৰ এক অতঃপ্ৰত সম্বন্ধ সো দ্যাট উই ক্যানট এলিমিনেট সো টাইম যেহেতুকে আমি কওঁ কি টাইম শব্দটোক আমি কি বুলি বুজাও আনকাউন্টেবল কোয়ান্টিটি বুলি বিশ্বাস কৰো নহয় জানো সো দেয়াৰফৰ ইন দিস ভেৰি কোৱেশ্চন আমি ইয়াতে ফিউ তো যাব নোৱাৰো হয় সো ঠিক তেনেকে আমি মেনি যাব নোৱাৰো থাকিল আমাৰ হাতত কি মাছ আৰু দা লিটিল হলে আমি কিবাটা নিৰ্দিষ্ট স্পেসিফিক সময়ৰ কথা ক'ব লাগিব নাই কোৱা ড্যাশ টাইম ইজ ৰিকুৱাৰ্ড টু লাৰ্ন এটা নতুন ভাষা শিকিবলৈ যথেষ্ট টান নহয় জানো সো দেয়াৰফৰ আৱাৰ আনসাৰ ক্যানট বি দা লিটিল ইট হ্যাজ টু বি মাছ সো আমাৰ প্ৰসেসটো কি সদায় আমি এডুৱেডত প্ৰত্যেকজন টিচাৰে এই কথাটো ভালকে বুজি পাওঁ যে আমাৰ অবজেক্টিভটো এনেকুৱা নহয় কি আমি অকল শুদ্ধ উত্তৰটো টিক মাৰি গলো বাকি কেইটা কিয় নহয় এইটো তোমালোকে কিন্তু বেছি মনোযোগ দিবা তেতিয়া হলে তোমালোকৰ এলিমিনেশন প্ৰসেসটো খুব বেছি ভালকে প্ৰ্যাকটিস হ'ব কাৰণ পৰীক্ষাত যে এইটোৱে আহিব তাৰ গ্যাৰান্টি নাই কিন্তু এনেকুৱা ধৰণৰ যে আহিব তাৰ কিন্তু গ্যাৰান্টি আছে নহয় জানো সো দেয়াৰফৰ বি কেয়াৰফুল while you go to next see the next question কি আহে ওকে প্ৰেপজিশন গুছি গল ডিটাৰমিনাৰ্ছৰ এটাই কোৱেশ্চন আমি পাব পাৰো বহুত কিটা সেক্টৰস ডোন্ট হ্যাংকাৰ এইবিলাক কি হল কিছুমান প্ৰেপজিশনস সদায় কিছুমান ফিক্সড প্ৰেপো থাকে সো কিছুমান ফিক্সড প্ৰেপজিশন বুলি যাক আমি কওঁ যে কিছুমান শব্দৰ লগত সদায় কিছুমান ফিক্সড প্ৰেপজিশন হে ব্যৱহাৰ হয় তাৰ মানে যেনেকে কংগ্ৰেচুলেট লগত সদায় অনে হয় ফৰ নহব ফেলিচিটেট অনে হয় ফৰ নহব সো এই বস্তুবিলাকৰ কাৰণে প্ৰেপজিশনটো গ্ৰামাৰত অকনমান তোমালোকে বেছি সময় দিব লাগিব লৰাছলি অকনমান টান পায় যে কিছুমান তোমালোকে তালিকা প্ৰস্তুত কৰিবা যে কোনবিলাকৰ লগত কোনবিলাক প্ৰেপজিশন সদায় বহে ঠিক যেনেকে এই প্ৰশ্নটো দিছে হ্যাংকাৰ মানে কি মানে পইচাৰ পিছত নদৌৰিবা আৰু এটা এডভাইস ডোন্ট হ্যাংকাৰ মানে যাক আমি কওঁ যে বেছি ক্ৰেজি হৈ যোৱা হ্যাংকাৰৰ লগত এনেকে মনত ৰাখা জানা তোমালোকে কৈছাই বহুতে ভিডিওটো চাই থাকতে নহয় আই নো দ্যাট সো ইট হ্যাজ টু বি হ্যাংকাৰ আফটাৰ মানি এট টু আৰু উইথ cannot be the answer very good going let's go to question number 3 কি আছে টেন্সৰ কোৱেশ্চন টেন্সে কেতিয়াবা টেনশ্যনো দি দিয়ে নহয় জানো
সো টেন্সৰ টেনশনটো আমি দূৰ কৰিব লাগিব ফাৰ্স্ট অফ অল সো টেন্স মানে সময় যেতিয়াই আমি টেন্সৰ প্ৰশ্ন নকৰো কিয় আমি এটা বস্তু বুজিব লাগে এই প্ৰশ্নত দিয়া হোৱাট ইজ দ্য ক্লু ৰিলেটেড টু দ্য টাইম অফ একশন এটা কথা সদায় মনত ৰাখিবা পিছলৈ তোমালোকক যদি লাগে তোমালোকে কমেন্টত জনাবা যে আমি টেন্সৰ এক্সক্লুসিভ 20-30টা প্ৰশ্ন লৈ পেলাই তোমালোকৰ লগত আমি কিছুমান সেশন কৰিম সো টাইম অফ একশন টু বুজিব যত্ন কৰিবা যে হোৱাট ইজ দ্য টাইম অফ action any reader might be confused কারণ question to অকন tricky word দিছে সোয়া say I dash b মানে কি হ'ব ইয়াতে here for a month now কোনোবাই ভাবিব পাৰে ইয়াতে অকল নাওৰ কথাটোহে কৈছে কিন্তু অকল নাও নাই বুজোৱা say we are discussing a session on grammar now that's fine কিন্তু আমাৰ ইয়াতে টাইম অফ একশন টু কি হয় এক মাহ ধৰি বুজিছা নহয় প্ৰশ্ন বাৰে বাৰে কওঁ এইটো কথা যে প্ৰশ্নখিনি ভালকে পঢ়া for a month now so তাৰ মানে এমাহ ধৰি আছো of course আমি কাটিব পাৰো কেইটামান let's see কি কাটিব পাৰো আমি কাটিব পাৰো এইটো হ'ব নোৱাৰে কন্ডিশনালৰ কোনো কথা কোৱা নাই সো ইয়াতে অকল নাও নহয় সো এম হ'ব নোৱাৰে সো I have been here for a month now will be the answer going with the fourth option অকলমান সময় লৈ কৰা যে বস্তুটো এনেকুৱা নহয় খৰখেদাকে টিক মাৰ্ক কৰিবা যথেষ্টখিনি সময় পাবা অলৰেডি তোমালোকে বহুত কিটা পৰীক্ষা দিছা এনেকুৱা ধৰণৰ সো ইউ নো হাউ টু এপিয়াৰ ইন এমসিকিউ টেষ্ট ৰাইট এই বস্তুটো কিন্তু খুব ইম্পৰ্টেন্ট টাইম ম্যানেজমেন্ট যে খৰখেদা নকৰিবা কাৰণ সময় আমাৰ হাতত থাকিব প্ৰশ্নৰ ক্লু বিলাক যাতে আমি ভালকে লওঁ লেটস সি দা নেক্সট কোৱেশ্চন কি কৈছে Okay, when I went to meet my friend, he read a book. খুব common type of problem. প্ৰায় এটা থাকে এনেকুৱা ধৰণৰ প্ৰশ্ন when s বা while দি পেলাই সো যেতিয়া when s আৰু while থাকে এটা ক্লু তোমালোকে মনত ৰাখিবা যদি এটা পাৰ্ট আমাক পাষ্টত দিয়া আছে যেনেকৈ এইটো went মানে এইটো পাষ্টত দিয়া আছে আনটো পাৰ্ট যেটো লং একশন বুলি কয় সেইটো past continuousত হ'ব লাগে খালি কেতিয়াবা মন কৰিবা কাৰণ exceptions English grammar is like life there are more rules than exceptions right so therefore yate ki koise he read a book jodi proshno tu koi dile heten for an hour kiba jodi samoy dhori dile heten nai dia baru jodi dile heten tetia hole amar answer to had been reading whole heten kintu yate amak jehetu etu dhori dia nai so since that is not given when I went to meet my friend teo pohi asil moi jetia khumaisu that is a short action long action teo kitab pori asil long action theory ki hobo answer to was reading be the answer had been reading no hobo reads to hobo noare read had read no hoy answer to hoy ঠিক আছে বুজি পাই আছো process to let's move to next question কি আহে চাও okay narration or question দিছে নহয় indirect or পৰা direct দিছে he told me that he would go to Shillong the next day ঠান্ডাত Shillong যাব বিচাৰিছে একো নাই যাও so he told me that he would go to Shillong the next day তো প্ৰথম কথা indirectত আছে আমি directত যাম he said to me গটে কিটা অপচনত দিয়া আছে আমি চাব লাগিল সো যেতিয়া মানুহজনে কথা পাতে নিজৰ বিষয়ে কোন পাৰ্সনৰ কথা পাতিব ফাৰ্স্ট পাৰ্সনৰ কথা পাতিব তাৰ মানে based on our elimination আমি কাক কাটিব পাৰো এইটো আমাৰ আনসাৰ হ'ব নোৱাৰে সো লেটস এলিমিনেট দা ফাৰ্স্ট অপচন বুজি পালো সে তাৰ পিছত কি কৈছে he would go তো I am going হ'ব নোৱাৰে সো টেন্স আমি মেইনটেইন কৰিব লাগিল ফাইন So I will go to Shillong next day থাকিলে আমি কত কনভার্ট কৰিব লাগে tomorrow এখিনি আমি জানো সো এটা ক্লোজ দিছিলে অপশন টু সি আৰু বহুতে ভাবিব I will go to Shillong দিয়া আছে কিন্তু ইয়াতে next day রাখিছে নহয় so it can be the answer it should be tomorrow going with which option eliminating A B and C answer option should be D হয় বুজি পাইছো কেনেকে আহিল ইনডাইৰেক্টৰ পৰা ডাইৰেক্ট নাৰেশন দিছে নাৰেশন দুটা মান দিয়ে সাগে নরমালি ha yes second narration ahise amar the shopkeeper said to me where is your car ekdom interrogative proshno thoka itu to common practice bhalke koriba karon interrogative ot ki problem to hoy interrogative statement to ami assertive statement ole convert koribo lagibo nohoy janu so therefore we need to be a bit careful while we go with this kind of narration so the shopkeeper said to me where is your car proshno khudise asked hobo lagibo ekhinit gote kitate eke ase so options elimination very important asked me where was his car hobo noare where or pisot was thakle proshno botok lagibo itu ami katilu the shopkeeper asked me where his car was
হয়নে শ্বপকিপাৰেটো মোক সুধিছে তেওঁৰ গাড়ীকটো সোধোৱা নাই The shopkeeper asked me if ইয়াতে আহিব নোৱাৰে কাৰণ this is not a yes no type of question. The shopkeeper asked me where my car was be the answer. Again going with the option D be the correct pick. ঠিক আছে ঠিক ঠাক let's move to question number 7. They have left the town. আৰু এটা কমন বস্তু খুব কেতিয়াবা লৰা ছোৱালীৰ মাজত কনফিউজন দেখা পোৱা যায় যেতিয়া আমি ভয়েস কৰো ভয়েস আসলতে কি হয় ভাৰ্বৰে আৰু এটা ফৰ্ম হয় নহয় জানো তোমালোকে জনাবা যে কোনবিলাক টপিকৰ ওপৰত তোমালোকক এক্সক্লুসিভ আৰু এমসিকিউজ লাগে সো আজি আমি বাৰু এটা গোটেই টপিক খিনিৰ এটা গুচ্ছ লৈ আইছো এটা সমাহাৰ লৈ আইছো আমাৰ এসাইনমেন্ট খনত বাট ইফ ইউ ৰিকুয়াৰ exclusive classes on particular topic feel free to ask in the comment section we will come with that as well so they have left the town voice change koribo dise tense or poriborton ketiao nokoriba they have left the town tar mane etu code ase this is a sentence given in active voice right etu active ot dia ase passive koribo lagil was hobo noare present perfect hobo lagibo amar hoy so etu hobo noare They have been keneke hobo amar town to yate sub town has been left by them be the answer again amar answer to kuntu option golu ami option is the D option moving to question number 8 can you do something change the voice prashnobodhok chinno voice aru narration or prashnobodhok chinno difference to code hoy voice ot প্রশ্নবোধক চিহ্নটো প্রশ্নবোধক চিহ্নই হৈ থাকে মানে interrogative sentence is retained but in narration what happens the interrogative sentence needs to be converted into an assertive sentence right now what they have done here can you do something so eliminate koru ami ako amar eke system ami answers bisoratke kuntu nohoy bisaru could hobo noare can you do ase ta mane yate amak passive koribo lagile be lagibo হয়নে বি থকা অপশন কেটা আছে বি থকা অপশন আছে এটা আৰু দুটা yes fine can something done hobo noare can something be done by you be the answer can you be done that doesn't make sense it has to be option B for Bombay is the answer here let's move to question number 9 join koribo dise synthesis বা combination of sentence he saw the snake ran away দুটা simple sentence দিব জানা এটা subject এটা predicate থাকে like he subject saw the snake predicate he subject ran away predicate they will give you two simple sentences and then they will ask you to combine into either one simple or complex বা compound sentences যাক আমি synthesis বুলি জানো হয় কি কইছে সাপ এডাল দেখিলে দৌৰি পলাই গল he ran away to see সাপডাল দেখিবলৈ তো দৌৰি যোৱা নাই saw the snake as he ran away দৌৰতে সাপডাল দেখা নাই to see the নাই to নহয় on seeing the snake দেখি পেলাই the reaction হৈছে দেখি পেলাই তাৰ পিছত দৌৰিছে so on seeing the snake he ran away be the answer going with option D once again he is rich he felt sad again same synthesis দুটা দিছে দুটা question থাকে synthesis or almost he is rich he felt sad so despite having rich doesn't make sense he felt red hobo noare as he is karon he karone nohoy though he a close option very close options careful anybody can feel like this could be the answer out of this but ami janu যে দৌৰ লগত আমি কেতিয়াও বাটৰ ব্যৱহাৰ মডাৰ্ন ডে ৰাইটিংছত কৰিব নোৱাৰো one comma is sufficient যদি কমা নিদি আমি yet ব্যৱহাৰ কৰো that is also correct but দৌৰ পিছত আজিৰ পৰা মনত ৰাখিবা জানা তোমালোকে I think so দৌৰ পিছত কেতিয়াও but conjunction টোৰ ব্যৱহাৰ নকৰিবা don't use like though he is poor but he is honest incorrect though he is poor he is honest but yet he is honest so yate though he is rich yet he felt sad be the answer we are looking for ঠিক আছে ঠিকঠাক গৈ আছো আমি question number 10 done এইটো তোমাৰ কৰা হি গল right word selection or question I dash my matches very often জানা তোমালোকে মানে কিটা কি হয় এইটো মানে তো ঢিলা হৈ যাব নহব হেৰুৱা বুজাইছে easy question দিছিলে এইটো it has to be I lost my matches very often be the answer we are looking for ভাল question এটা আৰু এটা ভাল কোশ্চেন বুলি মই কম যে August 15 is a dash day for India difference between historic and historical confusion হয় কেতিয়াবা historical মানে হল connected with past
connected with past যে অতীতৰ লগত জড়িত বুৰঞ্জীৰ লগত জড়িত হিষ্টৰিক মানে হয় মেমোৰেবল historic মানে হয় memorable so yate August 15 is a memorable day for the Indians nohoy janu it has to be option A be the answer we are looking for number 13 correct the following khub dhuniya question dise khub common bhul kori thoka eta question of bitor dise tomalokok ako so correct the following I have visited the museum last year hoa ghotona that আমি have to use করিব নোৱাৰো হয় so had use করিব নোৱাৰো last year আছে will visit নহয় would visit নহয় it has to be I visited the museum definite past time সিধা ভার্বৰ second form আমি use কৰিম যে I visited the museum last year যোৱা বছৰ হৈ যোৱা এটা action নহয় definite pastৰ কথা বুজাইছে so we have to go with I visited the museum last year be the answer here Unless he does come, I shall not go. Correct the sentence again. Duta dise. Unless eta negative shobdo, unless or logot negative hobo noare, A katilu, C katilu. Hoy, dui fale duta close ote amar will future hobo noare. So we have eliminated A, we have eliminated C and D. So bacha kya? It is B will be the answer. Unless he comes, I shall not go will be the answer we are looking for 15 choose the option that correctly uses the following these are pairs ki koy phrases and idioms related questions thake kisuman for good mane ki for good mane hol sirodinor babe forever like that so yate kuntu sentence or itu match hoise he left India for good hoise এটাই লাগে আমাৰ all of the above none of the above নাই গটিকে বাকি কিটা নহব সাগে we will eliminate the rest of the options so that the he left India for good be the answer last one stand by choose the option that correctly uses the following stand by মানে কি যেতিয়া আমি কও stand by মানে is like to support no kisuman gan sanoto tomaloke jodi ingraji gan bohote khuna tar dekhisa stand by so stand by mane support kora so when you say support kora stand by etu nohobo my friend stand by me through the difficult times yes can be an answer muk support kore mor bondhu hokole mor difficult time ot he standing by the car doesn't make sense standing by with an umbrella doesn't make sense only one option fulfills the norm which is option B be the answer hope video to okonman porikhar agor karone tumalokor fruitful asile so enuka dhonor video aru paboloi tumaloke amar channel to like aru subscribe koriba nijor bondhu borgor majot etu bostu koba je enuka dhonor classroom EduAid provide kori ase so hopefully this session benefits you all the best for your exam take care thank you for watching